বন্ধু বান্ধবীক লৈ এটা স্কলাৰশ্বিপৰ বিষয়ে, যিটো হৈছে প্ৰি মেট্ৰিক আৰু পষ্ট মেট্ৰিক স্কলাৰশ্বিপ 2021 বৰ্ষৰ। এপ্লাই ইতিমধ্যে আৰম্ভ হৈ গৈছে 18 আগষ্ট 2021ৰ পৰা। সবিশেষ আলোচনা কৰিম আজিৰ এই ভিডিঅ'টোত। যদিহে আপোনালোকে মোৰ চেনেলত এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এডভাৰ্টাইজমেণ্টত প্ৰকাশ পাইছে যে ইট ইজ ফৰ ইনফৰ্মেশ্যন টু অল কনচাৰ্ণ ডেট ফ্ৰেছ অব্লিক ৰিনিউৱেল এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফৰ প্ৰি মেট্ৰিক স্কলাৰশ্বিপ এণ্ড পষ্ট মেট্ৰিক স্কলাৰশ্বিপ ফৰ ষ্টুডেণ্টছ উইথ ডিজেবিলিটিজ। তাৰমানে ইয়াত প্ৰি মেট্ৰিকটো হৈছে ক্লাছ ছিক্সৰ পৰা দশমমান শ্ৰেণীসকলে এপ্লাই কৰিব পাৰিব, আৰু পষ্ট মেট্ৰিক স্কলাৰশ্বিপটো হৈছে এইচ এছ ফাৰ্ষ্ট ইয়াৰ পৰা লৈ ডিগ্ৰী তথা মাষ্টাৰ ডিগ্ৰী কৰি থকাসকলে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত উল্লেখ কৰা ফ্ৰেছ অথবা ৰিনিউৱেল এপ্লিকেশ্যনছ, তাৰমানে ইয়াত ফ্ৰেছ বুলিলে আমি এইটো বুজিব লাগিব যে যিসকলে প্ৰথমবাৰৰ বাবে এপ্লাই কৰি আছে তেওঁলোকে ফ্ৰেছ হিচাপে এপ্লাই কৰিব লাগিব, আৰু যিসকলে ইতিমধ্যে এপ্লাই কৰিছিল যোৱা বৰ্ষত আৰু এইবছৰ আকৌ এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে ৰিনিউৱেল হিচাপে এপ্লাই কৰিব লাগিব। আৰু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। ৱেবছাইটটো হৈছে www.scholarships.gov.in। আপোনালোকে এই ৱেবছাইটটো ভিজিট কৰিব পাৰিব, অথবা মই মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আপোনালোকে তাত ক্লিক কৰি আপোনালোকে অনলাইন এপ্লাই কৰি ল'ব পাৰিব। তাৰপিছত আপোনালোকে ইম্পৰ্টেণ্ট ডেট কেইটা মনত ৰাখিব। অপেনিং অফ পৰ্টেল ফৰ একচেপ্টিং এপ্লিকেশ্যন, তাৰমানে অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব 18 আগষ্ট 2021, যিটো ইতিমধ্যে আৰম্ভ হৈ গ'ল। ক্লজিং অফ পৰ্টেল ফৰ একচেপ্টিং প্ৰি মেট্ৰিক স্কলাৰশ্বিপ, তাৰমানে প্ৰি মেট্ৰিক যিসকলে ক্লাছ ছিক্সৰ পৰা দশমমান শ্ৰেণীলৈকে এপ্লাই কৰিব তেওঁলোকে, তেওঁলোকৰ লাষ্ট ডেট হৈছে 15 নৱেম্বৰ 2021। 15 নৱেম্বৰ 2021ৰ আগত এপ্লাই কৰিব ল'ব লাগিব। তাৰপিছত আছে ক্লজিং অফ পৰ্টেল ফৰ একচেপ্টিং পষ্ট মেট্ৰিক এপ্লিকেশ্যন, তাৰমানে এইচ এছ ফাৰ্ষ্ট ইয়াৰ পৰা লৈ ডিগ্ৰী তথা মাষ্টাৰ ডিগ্ৰী কৰি থকাসকলৰ লাষ্ট ডেট হৈছে 30 নৱেম্বৰ 2021। ইয়াৰ পিছত আছে ক্লজিং অফ ফাৰ্ষ্ট লেভেল ভেৰিফিকেশ্যন, তাৰমানে তেওঁলোকে নিজে অনলাইনত তেওঁলোকে ভেৰিফিকেশ্যন কৰিব, সেইটো লাষ্ট ডেট হৈছে 15 ডিচেম্বৰ 2021, এইটো ৱেবছাইটে কৰিব। তাৰপিছত আছে ক্লজিং অফ ছেকেণ্ড লেভেল ভেৰিফিকেশ্যন, তাৰপিছত সেই ৱেবছাইটটোৱে নিজে নিজেই ছেকেণ্ড লেভেল ভেৰিফিকেশ্যন কৰিব, সেইটো হ'ব, ডেট হৈছে 31 ডিচেম্বৰ 2021। আৰু আপোনালোকে ইয়াৰ বিষয়ে আৰু বেছি জানিব হ'লে আপোনালোকে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক এটা দিছোঁ, তাত আপোনালোকে ক্লিক কৰি আপোনালোকে সবিশেষ জানি ল'ব পাৰিব। আজিৰ ভিডিঅ' আছিল ইমানেই। যদিহে মোৰ এই নতুন তথ্যটো ভাল লাগিছে ছাবস্ক্ৰাইব কৰি থওক মোৰ এই চেনেলটো। ধন্যবাদ।